এই বিষয়ে আজি আমি আপোনালোকক দিম তিনি রাজ্যর উত্তর পূবৰ তিনি রাজ্যর নির্বাচনী ফলাফল আজি আহিব ত্রিপুরা নাগালেন্ড আৰু মেঘালয়ত কোনে সরকার গঠন করব এই সকলো তথ্য আমি আপোনালোকক দিবলৈ সক্ষম হোম আৰু আমি আপোনালোকক কেনে ধৰণে এই তথ্য সমূহ দিম হেলিকপ্টাৰৰ মাধ্যমেৰে দিম আৰু হেলিকপ্টাৰ আহিব কেনেকৈ আহিব হিয়া দৃশ্যাংশ আমি আপোনালোকক প্ৰথমে দেখুৱাইছো প্ৰথমে হেলিকপ্টাৰে খবৰ লৈ আহিব নাগালেণ্ডৰ এয়া নাগালেণ্ডৰ খবৰ লৈ আহিছে হেলিকপ্টাৰে আৰু ইয়া আমি আপোনালোকক দেখুৱাই আছো এইখন হল হেলিকপ্টাৰ যিখন হেলিকপ্টাৰে নাগালেণ্ডৰ খবৰ আমাক দি যাব এনে ধৰণে আমি আপোনালোকক খবৰ দি যাব পাৰিম আৰু ইয়া আপোনালোকে চাই আছে নাগালেণ্ডৰ তথ্য আমি আপোনালোকক দিব বিচাৰিছো নাগালেণ্ডৰ পাছত আৰু আকৌ হেলিকপ্টাৰে খবৰ লৈ আহিব হেলিকপ্টাৰ লৈ আহিব তিনিখন ৰাজ্যৰ খবৰ লৈ আহিব আৰু এই খবৰ লৈ আহিছে এতিয়া কোনখন ৰাজ্যৰ খবৰ লৈ আহিব আমি আপোনালোকক দেখুৱাব বিচাৰিছো এতিয়া যদি আপোনালোকে চাই এইখন হল কেইখন ৰাজ্য ত্ৰিপুৰাৰ খবৰ ত্ৰিপুৰাৰ খবৰ আপোনালোকে চাওক ত্ৰিপুৰাৰ খবৰ লৈ আহিব এইখন হেলিকপ্টাৰৰ মাধ্যমেৰে ত্ৰিপুৰাৰ খবৰো আমি দিম ষাঠিখন আসনত কোন অগ্ৰগতি লাভ কৰি আছে কোন পিছ পৰি আছে তাৰ পাছত মেঘালয় খবৰো হেলিকপ্টাৰে আমি লৈ আহিম মেঘালয়ত কোনে শেষ হাঁহি মাৰিব কাৰ কি লিডিং কোন লিডিং পজিশ্যনত আছে কোন পিছ পৰি আছে সেই সকলো তথ্য আপোনালোকে হেলিকপ্টাৰৰ মাধ্যমেৰে পাব ইয়াৰ আমি আপোনালোকক মেঘালয়ৰ নাগালেণ্ডৰ তথ্য দি আছোঁ মেঘালয়ৰ তথ্য আমি আপোনালোকক দিব পাৰিম এয়া হ'ল এনেধৰণে হেলিকপ্টাৰেৰে আপোনালোকক এই তথ্য আমি দেখুৱাই যাম আৰু এইখন হেলিকপ্টাৰেৰে আমি আপোনালোকক দেখুৱাই আছোঁ য'ত নাগালেণ্ডত দলগত স্থিতি কি আছে সেই সকলো স্থিতি এই তথ্যসমূহ দি যোৱা হ'ব আৰু এই মুহূৰ্তত ড্ৰোনো আহিব ড্ৰোনৰ মাধ্যমেৰেও আমি আকৌ হেলিকপ্টাৰ আহিছে আমি হেলিকপ্টাৰলৈ যাব বিচাৰিছোঁ কি তথ্য দিছে হেলিকপ্টাৰে ইয়াৰ মেঘালয়ৰ তথ্য লৈ আহিব এতিয়া 000 সকলোতে আছে মেঘালয়ত যদি আপোনালোকে চাই এতিয়া 000 আছে কিন্তু সকলো তথ্য মেঘালয়ৰ ফালৰ পৰা এই হেলিকপ্টাৰখনেও লৈ আহিব আমি আপোনালোকক হেলিকপ্টাৰ আমি পুনৰ শ্বিলঙলৈ পঠিয়াই দিছোঁ মেঘালয়ৰ পৰা শ্বিলঙলৈ পঠিয়াই দিছোঁ অসমৰ পৰা কাৰণ তেওঁলোকে তথ্য লৈ আহিব লাগিব ড্ৰোনেও খবৰ লৈ আহিব কেনেকুৱা ধৰণৰ খবৰ লৈ ইয়াৰ ড্ৰোন আহি গ'ল ড্ৰোনৰ মাধ্যমেৰে আপোনালোকে পাব এই তথ্যসমূহ ড্ৰোনৰ মাধ্যমেৰে এই তথ্যসমূহ আপোনালোকে লাভ কৰিব আৰু ইয়াৰ চাওক মেঘালয়ৰ তথ্যসমূহ ড্ৰোনে আপোনালোকক এনেধৰণে দি যাব পাৰিব ইয়াৰ মেঘালয়ৰ ড্ৰোন আহিছে মেঘালয়ৰ আমি ড্ৰোনো উৰাম আমি হেলিকপ্টাৰৰ মাধ্যমেৰেও খবৰ ল'ম এয়া মেঘালয়ৰ তথ্য আহি যাব এনেধৰণে ড্ৰোনৰ মাধ্যমেৰে ত্ৰিপুৰাৰ তথ্য ড্ৰোনেৰে লৈ আহিম ড্ৰোন এনেধৰণে আহিব আৰু ড্ৰোনে সকলো তথ্য দিয়া হ'ব আমি ড্ৰোন উৰাম আমি হেলিকপ্টাৰ উৰাম আমি সকলো তথ্য দিম আৰু সকলো তথ্য ড্ৰোন আৰু হেলিকপ্টাৰ আৰু এখন বিশেষ স্পেচিয়েল টাইম এইট বাছো আছে সেই বাছেও আপোনালোকক সেই তথ্য লৈ আহিব পাৰিব এয়া আমি আপোনালোকক ত্ৰিপুৰাৰ তথ্য দি আছোঁ ড্ৰোনৰ মাধ্যমেৰে ঠিক তেনেধৰণে এয়া ড্ৰোনে লৈ আহিছে নাগালেণ্ডৰ তথ্য আপোনালোকে নাগালেণ্ডৰ তথ্য ইয়াত ড্ৰোনৰ মাধ্যমেৰে আপোনালোকে পাব হেলিকপ্টাৰ আমি উৰুৱাম আমি হেলিকপ্টাৰে সকলো ৰাজ্যৰ ৰাজধানীৰ পৰা আগৰতলাৰ পৰা হেলিকপ্টাৰে তথ্য লৈ আহিব গুৱাহাটীলৈ শ্বিলঙৰ পৰা হেলিকপ্টাৰে তথ্য লৈ আহিব গুৱাহাটীলৈ তাৰ ঠিক তেনেধৰণে নাগালেণ্ডৰ পৰাও তথ্য লৈ আহিব সকলো তথ্য সকলো নিৰ্বাচনী তথ্য লৈ আহিব ড্ৰোনেৰেও লৈ আহিব আৰু এই মুহূৰ্তত যদি আমি পাৰোঁ আপোনালোকক টাইম এইট ইলেকশ্যন বাছ আহি গৈছে আৰু টাইম এইট ইলেকশ্যন বাছে এনেধৰণে লৈ আহিব এখন এখন ৰাজ্যৰ তথ্য মেঘালয়ৰ পৰা টাইম এইট স্পেচিয়েল বাছ ভলভো বাছেৰে লৈ আহিম আমি তথ্য আৰু এনেধৰণে যিহেতু এতিয়া গুৱাহাটীৰ পৰা শ্বিলং যাবলৈ মাত্ৰ দুঘণ্টাতকৈও কম সময় লাগে অৰ্থাৎ ফিৰফিৰীয়া ৰাস্তা আৰু সেই ফিৰফিৰীয়া ৰাস্তাত ভলভো বাছে লৈ আহিব টাইম এইটৰ সকলো টাইম এইট ছুপাৰ এক্সপ্ৰেছ ভলভো বাছে সকলো তথ্য লৈ আহিব এয়া আমি আপোনালোকক দেখুৱাই আছোঁ টাইম এইট ছুপাৰ এক্সপ্ৰেছ যি ভলভো বাছ আছে ত্ৰিপুৰাৰ 60 ছিটৰ তথ্যও লৈ আহিব আৰু সকলো তথ্য আমি আপোনালোকক দিম এই মুহূৰ্তত 0-0-0 হৈ আছে কাৰণ এই মুহূৰ্তলৈকে নিৰ্বাচনী ফলাফল আৰম্ভ হোৱা নাই আৰু এই মুহূৰ্তত আমি আপোনালোকক নিৰ্বাচনী শেহতীয়া আপডেট ফুল প্লেটৰ মাধ্যমেৰেও দিব বিচাৰিম ইতিমধ্যে আমি বাছখনক যদি পাৰোঁ বাছখন আমি যাবলৈ ক'ম কাৰণ তথ্যসমূহ ৰাজ্যৰ পৰা লৈ আহিব লাগিব আৰু সকলো তথ্য আহি থাকিব এতিয়া আমি বাছক যাবলৈ দিছোঁ বাছক আমি ইয়াৰ পৰা যাবলৈ দিছোঁ আৰু এতিয়া আমি আপোনালোকক ইলেকশ্যনৰ শেহতীয়া আপডেট কেইটামান ফুল প্লেটৰ মাধ্যমেৰে ইলেকশ্যন আপডেট আমি আপোনালোকক দিব বিচাৰিম 8 বজাৰ লগে লগে ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব কোনে মেঘালয় নাগালেণ্ড আৰু মিজোৰামৰ ত্ৰিপুৰাৰ বাক জৰি ল'ব সেই তথ্য আপোনালোকে পাব 8 বজাৰ লগে লগে আৰম্ভ হ'ব ভোট গণনা প্ৰক্ৰিয়া মাজত মাত্ৰ 5টা মিনিট বাকী আছে আৰু এই 5 মিনিটৰ লগে লগে আৰম্ভ হৈ যাব
ফলাফল।